এইটো এটা লিমিটৰ কুৱেশ্যন হয় য'ত লিমিট x টেন্স টু 0 হয় 1 মাইনাছ এক্স বাই এক্স আছে ইয়াক আমি কেনেকৈ সলভ কৰিম চাবা এতিয়া ইয়াতে যদি মই এক্সৰ ভেলুটো 0 পুট কৰোঁ তেতিয়া অলপমান মন কৰিবা কিমান হ'ব 1 মাইনাছ 0 বাই 0 হ'ব যিটো হ'ব 1 বাই 0 1 বাই 0টো কি এটা নট ডিফাইন্ড কিন্তু লিমিটটো হৈছে ডিফাইন কৰিব লাগিব লিমিটটো আমাক উলিয়াবলৈ দিছে কিন্তু এনেকৈ যদি মই 0 পুট কৰোঁ ইয়াৰ ভেলুটো কেতিয়াও নাপাম গতিকে এনেকুৱা ক্ষেত্ৰত আমি কি কৰিম আমি প্ৰথমতে এই ফাংচনটো অকণমান চেঞ্জ কৰিব লাগিব ফাংচন চেঞ্জ নহয় ফাংচনটো অকণমান সলনি কৰি ল'ব লাগিব মানে ফাংচনৰ যিটো ৰূপ আছে এই ৰূপটো অকণমান আমি বনাই ল'ব লাগিব যাতে লিমিটটো উলিয়াব পাৰোঁ এতিয়া চাবা আমি যদি 1 মাইনাছ এক্সটোৰ ঠাইত যদি মই এক্স মাইনাছ 1 লিখোঁ তেতিয়াহ'লে তলৰ এক্সটো কি হৈ যাব মাইনাছ এক্স হৈ যাব এইটো কিয় হ'ল এইটো এনেকুৱাকৈ হ'ল চাবা আমাৰ কিমান আছিল 1 মাইনাছ এক্স বাই এক্স আছিল মই ওপৰত মাইনাছ 1ৰে পূৰণ কৰিলোঁ তলতো মাইনাছ 1ৰে পূৰণ কৰিলোঁ পূৰণ কৰাৰ লগে লগে এক্স ইনটু মাইনাছ 1 কিমান হ'ব মাইনাছ এক্স আৰু মাইনাছ 1 ইনটু 1 কিমান হ'ব মাইনাছ 1 আৰু মাইনাছ এক্স ইনটু মাইনাছ 1 কিমান হ'ব প্লাছ এক্স গতিকে এনচাৰটো হ'ব এক্স মাইনাছ 1 এক্সটো আগত লিখিছোঁ এই এক্সটো মই এনেকৈ আগত লিখিলে কিমান হ'ব এক্সটো আগত আহিব মাইনাছ 1টো পিছত লিখিলে মাইনাছ 1 ডিভাইডেড বাই মাইনাছ এক্স চ' মই সেইটো তেনেকুৱাকৈ লিখিলোঁ এতিয়া চাবা আমাৰ লিমিট এক্স টেন্স টু 0 টু চেম থাকিব আমি এক্স মাইনাছ 1 বাই মাইনাছ 1 ইনটু এক্স এনেকৈ মই লিখিব পাৰোঁ এনেকুৱাকৈ মই লিখিব পাৰোঁ এতিয়া যদি মই এই মাইনাছ 1টো বাহিৰৰ ফালে লৈ আহোঁ মাইনাছ 1টো মই কি কৰিব পাৰোঁ এটা মাইনাছ 1 এটা কনষ্টেণ্ট মাইনাছ 1 কনষ্টেণ্টটো মই এনেকৈ আগলৈকে লিমিটেড এনেকৈ লৈ আহিব পাৰোঁ গতিকে মাইনাছ 1 লিমিট এক্স টেন্স টু 0 গতিকে কিমান থাকিব এক্স মাইনাছ 1 বাই এক্স থাকিব কিন্তু এতিয়াও যদি মই এক্সৰ ঠাইত 0 পুট কৰোঁ আমাৰ এনচাৰটো নট ডিফাইন হ'ব এইটো ডিফাইন কৰিবলৈ আমি কি কৰিম এটা এডিটিভ ল লগাম এডিটিভ লত কি হয় তলত যদি মই 1ৰে প্লাছ কৰোঁ ওপৰতো 1ৰে প্লাছ কৰিব লাগিব এনেকুৱা হ'ব গতিকে আমাৰ কিমান হ'ব মাইনাছ 1 লিমিট এক্স টেন্স টু 0 এক্স প্লাছ 1 বাই এক্স হ'ব মানে কি এক্স বাই এক্স প্লাছ 1 হ'ব এনেকুৱা হ'ব এতিয়া মাইনাছ 1 ইনটু এক্সৰ ঠাইত মই 0 পুট কৰিছোঁ 0 এক্সৰ ঠাইত 0 পুট কৰিলোঁ ইয়াতে 0 হ'ল প্লাছ 1 গতিকে এই গোটেইখিনি পূৰণ কৰিলে আমাৰ এনচাৰটো কিমান ওলাব 0 ওলাব চ' এইটো হৈছে এনচাৰ লিমিট 1 বাই এক্স বাই এক্সটো আমি এনেকৈ বনাম